ঘৰত এটা প্ৰতিৰক্ষামূলক মুখাবৰণ বনোৱাৰ স্পোকেন টিউটৰিয়েলটোলৈ স্বাগতম। এই টিউটৰিয়েলটোত আমি শিকিম এটা প্ৰতিৰক্ষামূলক মুখাবৰণ পিন্ধাৰ প্ৰয়োজনীয়তা, স্বাস্থ্যকৰ্মী আৰু কোভিড-19 ৰোগীসকলৰ বাবে গুৰুত্বপূৰ্ণ সাৱধানতা, প্ৰতিৰক্ষামূলক মুখাবৰণ সম্বন্ধীয় সুৰক্ষাৰ বিধিসমূহ, প্ৰতিৰক্ষামূলক মুখাবৰণ এখন চিলাই মেচিন এটাৰ সৈতে বা অবিহনে বনোৱাৰ প্ৰণালী, প্ৰতিৰক্ষামূলক মুখাবৰণখন পিন্ধাৰ আগতে আৰু খোলোতে ল'বলগীয়া সাৱধানতা। প্ৰতিৰক্ষামূলক মুখাবৰণখন বীজাণুমুক্ত কৰা আৰু জমা ৰখাৰ সঠিক পদ্ধতি। আমি প্ৰথমে প্ৰতিৰক্ষামূলক মুখাবৰণ এখন পিন্ধাৰ প্ৰয়োজনীয়তাক বুজিব লাগিব। আমি নিজকে কৰোনা ভাইৰাছৰ পৰা বচাবলৈ মুখাবৰণ এখন পিন্ধাটো দৰকাৰ। ভাৰতবৰ্ষ হৈছে বহুল জনবসতিপূৰ্ণ, গতিকে মুখাবৰণ এখন পিন্ধাক বিশেষভাৱে পৰামৰ্শ দিয়া হৈছে। কৰোনা ভাইৰাছক প্ৰতিহত আৰু নিয়ন্ত্ৰণ কৰিবলৈ বিভিন্ন প্ৰকাৰৰ মুখাবৰণ ব্যৱহৃত হৈছে। তাৰ ভিতৰত ঘৰতে বনোৱা প্ৰতিৰক্ষামূলক মুখাবৰণ বনাবলৈ সহজ আৰু পুনৰ ব্যৱহাৰ কৰিব পাৰি। আগবঢ়াৰ আগতে অনুগ্ৰহ কৰি গুৰুত্বপূৰ্ণ সাৱধানতাক মনত ৰাখিব। ঘৰতে বনোৱা মুখাবৰণ স্বাস্থ্যকৰ্মীসকলৰ বাবে নহয়। ই লগতে কোভিড-19 ৰোগীৰ সৈতে কাম কৰি থকা বা সংস্পৰ্শত থকা লোকৰ বাবে নহয়। কোভিড-19 ৰোগীয়ে ঘৰতে বনোৱা মুখাবৰণ ব্যৱহাৰ কৰিব নালাগে। তেনেকুৱা সকলো লোকে মাত্ৰ বিশেষ প্ৰতিৰক্ষামূলক আৱৰণ পিন্ধিব লাগে। লগতে আন সুৰক্ষাৰ নিয়মাৱলীসমূহো আপুনি সদায় মনত ৰাখিব লাগে। ঘৰতে বনোৱা মুখাবৰণে সম্পূৰ্ণ সুৰক্ষা নিদিয়ে। সিহঁতে মাত্ৰ সংক্ৰমিত লোক এজনৰ পৰা বায়ুলৈ যোৱা ড্ৰপলেটছ উশাহৰ দ্বাৰা সুমুৱাৰ সম্ভাৱনীয়তাক কমায়। মুখাবৰণখন নোধোৱাকৈ ব্যৱহাৰ নকৰিব। আপোনাৰ মুখাবৰণখন আন লোকক নিদিব। সদায় নিম্নতম 2 মিটাৰৰ সামাজিক দূৰত্ব সকলোৰে লগত ৰাখিব। মাজে মাজে আপোনাৰ হাত দুটা চাবোনেৰে 40 ছেকেণ্ডৰ বাবে ধুব। আমি এতিয়া এটা সৰল পদ্ধতি চাম ঘৰত পুনৰ ব্যৱহৃত মুখাবৰণ এটা বনাবলৈ। ইয়াক কপাহী কাপোৰ ব্যৱহাৰ কৰি বনাব পাৰি যি ঘৰত সহজে পোৱা যায়। ইয়াক বনাওঁতে নিশ্চিত কৰক যাতে ই মুখ আৰু নাকক সম্পূৰ্ণকৈ ঢাকে। ইয়াক মুখৰ ওপৰত সহজে লগাব পাৰিব লাগিব। ঘৰতে বনোৱা মুখাবৰণক চিলাই মেচিন এটাৰ সৈতে বা অবিহনে সহজে বনাব পাৰি। আহক আমি প্ৰথমে চাওঁ প্ৰতিৰক্ষামূলক মুখাবৰণ এখন চিলাই মেচিন এটাৰ সৈতে কেনেকৈ বনোৱা হয়। আপোনাক এখন 100% কপাহী কাপোৰ লাগিব। কাপোৰখনৰ ৰঙৰ লগত কথা নাই। বনোৱাৰ আগতে কাপোৰখন ভালদৰে ধুই লওক আৰু ইয়াক নিমখীয়া পানীত 5 মিনিট উতলাওক। কাপোৰখন ভালকৈ শুকাবলৈ দিয়ক আৰু তেতিয়া ইয়াক ব্যৱহাৰ কৰক। আন প্ৰয়োজনীয় সামগ্ৰীসমূহ হৈছে 4 টুকুৰা কাপোৰৰ পটি, কেঁচি আৰু এটা চিলাই মেচিন। মই প্ৰতিৰক্ষামূলক মুখাবৰণ এখন বনোৱাৰ প্ৰণালীটো বৰ্ণনা কৰিম। মুখাবৰণখনৰ বাবে কাপোৰ কটাৰে আৰম্ভ কৰক। প্ৰাপ্তবয়স্কৰ বাবে ই হ'ব লাগে 9 ইঞ্চি বাই 7 ইঞ্চি। শিশুৰ বাবে ই হ'ব লাগে 7 ইঞ্চি বাই 5 ইঞ্চি। এতিয়া আমি পটিবিলাক কাটিম। প্ৰাপ্তবয়স্কৰ মুখাবৰণৰ বাবে 4টা পটি কাটক বান্ধিবৰ আৰু পাইপিঙৰ বাবে। দুটুকুৰা প্ৰত্যেকেই 1.5 ইঞ্চি বাই 5 ইঞ্চিৰ। লগতে দুটুকুৰা 1.5 ইঞ্চি বাই 40 ইঞ্চিৰ। কাপোৰখনৰ এফালে এটা 1.5 ইঞ্চি বাই 5 ইঞ্চিৰ পটি লওক পাইপিং হিচাপে ব্যৱহাৰ কৰিবলৈ। কাপোৰখন জাপি 3টা 1.5 ইঞ্চি জোখৰ তলমুৱা ভাঁজ বনাওক। ভাঁজ খোৱা কাপোৰখন আনটো ফালে ঘূৰাওক আৰু এইফালেও ভাঁজ বনোৱা ষ্টেপছক পুনৰাবৃত্তি কৰক। এতিয়া কাপোৰখনৰ উচ্চতা 9 ইঞ্চিৰ পৰা 5 ইঞ্চিলৈ হ্ৰাস পাব। দুয়োফালে পাইপিং কৰি ভাঁজবিলাক সুৰক্ষিত কৰক। মন কৰিব যাতে সকলো ভাঁজবিলাক তলমুৱা হৈ থাকে। পাছত মুখাবৰণখনৰ ওপৰ আৰু তলফালে 40 ইঞ্চি দীঘল পটিটো লগাওক।
পুনৰ এবাৰ এই পটি দুটা 3 বাৰ ভাঁজ কৰি চিলাওক। আপোনাৰ মুখাবৰণ এতিয়া ব্যৱহাৰ কৰিবলৈ প্ৰস্তুত হ'ল। ইয়াক পিন্ধোতে মুখাবৰণখন আৰু আপোনাৰ মুখৰ মাজত কোনো ফাঁক নাথাকে। আপোনাৰ ফালে থকা ছাইডত ভাঁজবিলাক তলমুৱা হৈ থাকিব লাগিব। পুনৰ ব্যৱহাৰৰ বাবে কেতিয়াও মুখাবৰণখন ওলোটাই নল'ব আৰু প্ৰতিবাৰ ব্যৱহাৰ কৰি ইয়াক ভালদৰে ধুব। আপুনি নিজৰ মুখ বা চকুত স্পৰ্শ নকৰিব। ঘৰলৈ আহি হাত দুটা ভালদৰে ধুব। আহক এতিয়া চাওঁ চিলাই মেচিন এটাৰ অবিহনে মুখাবৰণ এখন কেনেকৈ বনোৱা হয়। আপোনাক লাগিব 100% সূতাৰ কাপোৰ বা এখন কপাহী ৰুমাল আৰু দুডাল ৰবৰ বেণ্ড। মই এতিয়া প্ৰতিৰক্ষামূলক মুখাবৰণখন বনোৱাৰ প্ৰণালীটো বৰ্ণনা কৰিম। ৰুমালখন এটা দিশৰ পৰা মধ্যভাগৰ অলপ ওপৰলৈ জাপক। এতিয়া আনটো দিশৰ পৰা এই জাপটোৰ ওপৰলৈ অহাকৈ ৰুমালখন জাপক। ইয়াক পুনৰ মাজৰ পৰা জাপক। ৰবৰ বেণ্ড এডাল লওক আৰু ইয়াক কাপোৰখনৰ বাওঁফালে বান্ধক। এতিয়া আন এডাল ৰবৰ বেণ্ডৰে আনটো ফাল বান্ধক। নিশ্চিত কৰক যে ৰবৰ বেণ্ড দুডালৰ মাজৰ ঠাইখিনি যাতে পৰ্যাপ্ত হয়। ই আপোনাৰ মুখ আৰু নাক ঢাকিবলৈ সহায় কৰিব। ৰবৰ বেণ্ডৰ বাহিৰৰ ফালে থকা কাপোৰখনৰ এটা কাষ লওক আৰু ইয়াক ভিতৰৰ ফালে জাপক। ইয়াক দুয়োফালে কৰক। এতিয়া এটা ফালৰ পৰা জপা অংশটো আনটো ফালত সুমাই দিয়ক। আপোনাৰ মুখাবৰণ এতিয়া ব্যৱহাৰ কৰিবলৈ প্ৰস্তুত হ'ল। এই মুখাবৰণ পিন্ধিবলৈ ৰবৰ বেণ্ড দুডাল কাণত লগাই দিয়ক। আগতে উল্লেখ কৰাৰ দৰে নিশ্চিত কৰক যাতে মুখাবৰণখন আপোনাৰ মুখ আৰু নাকত ফিট হয়। সিহঁতৰ মাজত কোনো ফাঁক থাকিব নালাগিব। ঘৰতে বনোৱা প্ৰতিৰক্ষামূলক মুখাবৰণ এখন পিন্ধাৰ আগতে সুৰক্ষাৰ নিয়মাৱলীসমূহ অনুসৰণ কৰিব। মুখাবৰণখন পিন্ধাৰ আগতে আপোনাৰ হাত দুটা ভালকৈ ধুব। মুখাবৰণখন তিতা বা সেমেকা হোৱাৰ লগে লগেই বেলেগ এখন মুখাবৰণ পিন্ধক। মুখাবৰণখন এবাৰ ব্যৱহাৰ কৰাৰ পাছত ইয়াক পুনৰ ব্যৱহাৰৰ বাবে ধুওক। পৰিয়ালৰ সকলো সদস্যৰ এখন পৃথক মুখাবৰণ থাকিব লাগে। খোলাৰ সময়ত মুখাবৰণখনৰ আগভাগটো বা অন্য পৃষ্ঠ নুচুব। ইয়াক খোলক মাত্ৰ পিছফালৰ ফিটা বা ৰবৰ বেণ্ডৰ সৈতে। ফিটাযুক্ত মুখাবৰণৰ বাবে সদায় প্ৰথমতে তলৰ আৰু পাছত ওপৰৰ ফালৰ ফিটা খুলিব লাগে। খোলাৰ পাছত হাত দুখন লগে লগে চাবোন আৰু পানীৰে 40 ছেকেণ্ডৰ বাবে ধুওক। আপুনি লগতে 65% এলকহলযুক্ত চেনিটাইজাৰ ব্যৱহাৰ কৰিব পাৰে। মই এতিয়া আপোনালোকক কম মুখাবৰণখন কেনেকৈ বীজাণুমুক্ত কৰিব পাৰি। পদ্ধতিটো বাধ্যতামূলকভাৱে অনুসৰণ কৰক। মুখাবৰণখন চাবোন আৰু গৰম পানীৰে ভালকৈ ধুওক। ইয়াক অতি কমেও 5 ঘণ্টাৰ বাবে চোকা ৰ'দত শুকুৱাওক। বিকল্পভাৱে বীজাণুমুক্ত কৰিবলৈ আপুনি এটা প্ৰেছাৰ কুকাৰ ব্যৱহাৰ কৰিব পাৰে। মুখাবৰণখন প্ৰেছাৰ কুকাৰ এটাত পানীত ৰাখক। নিমখ দিয়ক আৰু অতি কমেও 10 মিনিট উতলাওক। তেতিয়া ইয়াক উলিয়াওক আৰু চাফা ঠাইত শুকাবলৈ দিয়ক। আপুনি লগতে মুখাবৰণখন গৰম পানীত 15 মিনিট উতলাব পাৰে। যদি আপোনাৰ এটা প্ৰেছাৰ কুকাৰ বা উতলা পানী নাথাকে, চাবোন ব্যৱহাৰ কৰক। চাবোনেৰে ধুওক আৰু চাফা কৰক। আৰু মুখাবৰণখনত 5 মিনিটৰ বাবে তাপ দিয়ক। তাপ দিবলৈ আপুনি ইস্ত্ৰি এটা ব্যৱহাৰ কৰিব পাৰে। আপোনালৈ অনুৰোধ যাতে অতি কমেও 2খন মুখাবৰণ বনাওক। আপুনি এখন পিন্ধিব পাৰে যেতিয়া আনখন ধোৱা আৰু শুকোৱা হয়। এতিয়া আহক শিকো চাফা মুখাবৰণবিলাক কেনেকৈ যতনেৰে ৰাখিব। যিকোনো প্লাষ্টিকৰ ঠোঙা লওক। ইয়াক চাবোন আৰু পানীৰে ভালকৈ ধুই লওক। ইয়াক দুয়োফালৰ পৰা ভালকৈ শুকাব দিয়ক। এই চাফা ঠোঙাটোত অতিৰিক্ত মুখাবৰণ ৰাখক আৰু ভালকৈ বন্ধ কৰক। এতিয়া আপুনি মুখাবৰণবিলাক দৈনিক এখন এখনকৈ ব্যৱহাৰ কৰিব পাৰে। ইয়াৰ সৈতে আমি এই টিউটৰিয়েলৰ শেষ পালোহি। আহক মূলভাৱ চাওঁ যি আমি এই টিউটৰিয়েলটোত শিকিলো। আমি শিকিলো কৰোনা ভাইৰাছৰ কাৰণে এটা প্ৰতিৰক্ষামূলক মুখাবৰণ পিন্ধাৰ প্ৰয়োজনীয়তা। আমি লগতে গুৰুত্বপূৰ্ণ সাৱধানতাৰ বিষয়ে শিকিলো। ঘৰতে বনোৱা মুখাবৰণ স্বাস্থ্যকৰ্মীসকলৰ বাবে নহয়।
ক'ভিড-19 ৰোগীৰ সংস্পৰ্শলৈ অহা লোকেও ইয়াক ব্যৱহাৰ কৰিব নালাগে। ক'ভিড-19 ৰোগীয়েও এই মুখাৱৰণ ব্যৱহাৰ কৰিব নালাগে। তেওঁলোক সকলোৱে বাধ্যতামূলকভাৱে বিশেষ প্ৰতিৰক্ষামূলক আৱৰণ পিন্ধিব লাগে। আমি লগতে সুৰক্ষাৰ নিয়মাৱলীসমূহ শিকিলো। ঘৰতে বনোৱা মুখাৱৰণে সম্পূৰ্ণ সুৰক্ষা নিদিয়ে। মুখাৱৰণ এখন নোধোৱাকৈ ব্যৱহাৰ কৰিব নালাগে আৰু বেলেগক দিব নালাগে। নিম্নতম 2 মিটাৰৰ সামাজিক দূৰত্ব ৰখাটো বাধ্যতামূলক। মাজে মাজে হাত দুটা 40 ছেকেণ্ডৰ বাবে চাবোনেৰে ধুব। আমি লগতে মুখাৱৰণ এখন চিলাই মেচিন এটাৰ সৈতে বা অবিহনে বনোৱাৰ প্ৰণালীটো শিকিলো। প্ৰতিৰক্ষামূলক মুখাৱৰণখন পিন্ধাৰ আগতে আৰু খোলোতে ল'বলগীয়া সাৱধানতাখিনি আৰু প্ৰতিৰক্ষামূলক মুখাৱৰণবিলাক বীজাণুমুক্ত কৰা আৰু সযতনে ৰখাৰ সঠিক পদ্ধতি।